গুড মৰ্ণিং, হাই হেল্ল' নমস্কাৰ, ৱেলকাম বেক মাই ইউটিউব চেনেল। আপোনালোকে চাই আছে ডি জে উৎপল শইকীয়া ব্লগ। আজি ভিডিঅ'টো একদম নৰ্মেল, মানে ফিছ ৰেচিপি। ফিছ ৰেচিপি মানে কি, কচ মাছ বইল আৰু এনেকৈ মানে বনাম আৰু। কচ মাছ বইল এনেকৈ মানে বিশেষকৈ খোৱা নাই বহুত দিন, তো কচ মাছ বইল বনাম আৰু খাম। তো আপোনালোকেও চাওক, আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে ঘণ্টাটো খাটুং খাটুংকৈ দুবাৰ মাৰি দিব। মাছটো ধুই কৰি আৰামত এখন থালি লৈ লৈছোঁ, আদা ৰচুন এইবিলাক কাটি লৈছোঁ, পিঁয়াজ চিয়াজ। তো আমি এতিয়া ইয়াতে থালি দিম, এইটো অলপ উতলিবলৈ দিম, তাৰপিছত ইয়াতে মাছটো দি দিম। এটা চিম্পুল মানে একদম চিম্পুল আৰু, মাছটো ইয়াতে দি দিম গোটেইকেইপিচ, মাছকেইপিচ দি পূৰা উতলাই, এইটো বেলেগ এটা তৰিকাত মানে টোটেলি, মানে এইটো নাগা ষ্টাইলো নহয় একচুৱেলি, এইটো মোৰহে ষ্টাইল, নিজে ষ্টাইল। এইটো ইয়াত মেথি গুটি দিছোঁ, বাটাৰ দিম, মানে টোটেলি ডিফাৰেণ্ট। আৰু ইয়াতে গাজৰ দিম কেইপিচমান, অলপ বেলেগ তৰিকাত বনাইছোঁ আৰু, মানে বইল আৰু, মানে তেলটোতো সদায় খাই থাকোঁ ন, তো বইলৰ হোৱাটো এটা বেলেগ মানে আমেজিং, আনাদাৰ টেষ্ট। তো মই ইমানখিনি ভিডিঅ'টো দেখুওৱা নাই একচুৱেলি, মই বেলেগ কাম এটাতো অলপ বিজি আছোঁ। তো মই এনেই অকণমান ভিডিঅ'টো অকণমান বনাইছোঁ, তো সম্পূৰ্ণ মই কেনেকৈ ক'ত কি দি আছোঁ সম্পূৰ্ণ কমপ্লিটলি মই দেখুওৱা নাই, আপোনালোকে চাই থাকক। আপোনালোকে এনেও হয়তো জানেই আৰু চাগে মই এনেও ক'ত শিকাব লাগিছে। তো ইয়াতে আমি অলপ এতিয়া বাটাৰ এড কৰি দিম, আধা চামুচ বাটাৰ এড কৰি দিম। তো বাটাৰটো দিলে অলপ এটা আনাদাৰ টেষ্ট হয়, মানে সোৱাদ হয়। তো আলু এপিচ হ'লেতো ভাল লাগে ন খাবলৈ। তো এতিয়া আমি কি কৰিম, আনাৰ আনি থোৱা আছে মানে আনাৰ, তো এইটো খাই লওঁ, অলপ খাই লওঁ, মানে টেষ্টটো অলপ আনি লওঁ গাত জুচটো। মাছৰ তৰকাৰীটোতো বনাই আছোঁ, গাজ দি টিপটপকৈ বনাম আজি, তো বহুত দিনৰ মূৰত খাম, বিশেষকৈ খুৱাই নাই গাজ দি মাছ, তাৰ আগত ডালিমটো খাই লওঁ। মজা, তো গোটেইখিনি মাছটো অকল বইল খাবলৈও বেয়া লাগিব, তো সেইটো কাৰণে কেইপিচমান ফ্ৰাই কৰি লৈছোঁ, তাৱা এখনতে কেইপিচমান মাছ ফ্ৰাই কৰি লৈছোঁ। তো ফ্ৰাই দুই এপিচ খাম আৰু, নহয় জানো, চানা বনাই সব ৰেডি হৈ গ'ল, এতিয়া আমি ভাত খাওঁ নেকি, উঠা আকৌ, আমাৰ এজনী শুই আছে, উঠা ভাত খালো, উঠা, ভাত চাত খাই লওঁ, তাৰপিছত অকণমান ওলাই যাব লাগিব, কিবা কাম এটা আছে। ফাইনেলি আমাক মাছ চাছ হৈ গ'ল, ভাত চাত চব উলিয়াই লৈছোঁ ধুনীয়াকৈ, এতিয়া আমি খাই লওঁ নে কি কয়। গাজ আৰু কচ মাছ বইল বনোৱা হৈ গ'ল, আমি এতিয়া খাই লওঁ। যাবলৈ ওলাইছোঁ অসমলৈ, পাৰ্চেল এটা দিব লাগে, তো সেইটো দি থৈ আহোঁ, পাৰ্চেলটো দি থৈ আহোঁ, অসমত পঠাব লাগে ঘৰলৈ, সেইটো ধুনীয়াকৈ দি থৈ আহোঁ। চাইছোঁ মোৰ ঘৰৰ ওচৰৰ ল'ৰা এটা ফেক্টৰী দিলে, সি মানে ফেক্টৰীত কাম কৰি আছে, তো তাতে এইটো পাৰ্চেলটো দি থৈ আহোঁ আৰু সি তাৰ পৰা পঠাই দিব। আৰু মোৰ ৰুমৰ কাষে মানে এইবিলাক চব কোম্পানী হয়, এইফালে আহি আহি এইফালে সোঁহাতে কোম্পানী, এইফালে বাওঁহাতে কোম্পানী, তাৰ মুখৰ আগত সেইটো কোম্পানী, এইফালে চব কোম্পানীয়ে কোম্পানী, আহি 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 আৰু আহি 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 তাৰ ফেক্টৰী বুলি পাই গ'লোহি, তাৰ ফেক্টৰীত তাক দি থৈ যাওঁ কি কৰি আছে তাক। আহি পাই গ'লো আমাৰ ঘৰৰ ওচৰতো তাত ফেক্টৰী, ফেক্টৰীত কাম কৰি আছে, এই পাই গ'লো, ইয়াক বক্স অক্স হেণ্ড অভাৰ দি দিলোঁ, ফেক্টৰী মেনেজাৰ, ইয়াক মেনেজাৰ পাই থৈছে, নিজেই কাম কৰে, এই বনাই আছে। ঘূৰি আহিলোঁ, বৰষুণ পূৰা দি আছে, পূৰা বৰষুণ দি আছে, যাবা পিতা, ডিউটি টাইমো হৈ গ'ল, ডিউটি যাওঁ, পূৰা বৰষুণ দি আছে, পূৰা যাবা পিতা, চাৰ্চল দি আহিলোঁ অট ফাইনেলি। তো আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ, ধন্যবাদ, জয় অসম।